হেল্ল' এভৰিৱান মই চাফি আৰু মোৰ পুনৰ নতুন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম আৰু বৰ্তমান মই ক'ত আছোঁ জানেনে হাফলঙত বিয়া এখন খাবলৈ আহিলোঁ হাজবেণ্ডৰ আমাৰ বিয়া আছিলে আৰু এটা কথা জানেনে মোৰ হাজবেণ্ড হাফলঙতেই জন্ম হৈছিল আৰু শহুৰ দেউতাইও হাফলঙতে চাকৰি কৰিছিলে আৰু তেখেত ৰিটায়াৰ্ড হোৱাৰ পাছত গাঁৱলৈ উভতি আহিলে আৰু মই মানুহজনক ক'লোঁ বোলো তোমালোকৰ জন্ম হোৱা জেগাখিনিও দেখাই আনিবা আৰু ব'লা আমি বিয়াখনো খাই আহিম আৰু ৰাতিপুৱাই খোৱাৰ পৰা উঠাৰ পাছতে এপাক তললৈ নামি আহিছোঁ আৰু চাওকচোন বিহুটো ইমান ইমান ধুনীয়া নহয় আপোনালোকক কি ক'ম চাৰিওফালে পাহাৰে পাহাৰ পাহাৰে পাহাৰ আৰু ৰাতিপুৱা আমি ব্ৰেকফাষ্ট কৰি লৈ পেলাই এপাক বোলো ওলাই যাওঁ মানুহজনে ক'লে ইয়াতে আই লাভ টিমাচাও বুলি জেগা এটুকুৰা আছে ব'লা তোমাক তাতে লৈ যাম ভিডিঅ' বনাবা ফটো তুলিবা আৰু ময়ো মোবাইলত ব্লগবোৰ চাই থাকোঁতে দেখিছোঁ তাত মানুহবোৰ গৈ ভিডিঅ' বনাই ফটো তোলে আৰু এইটো মামাৰ বিয়া ন মামাটোৱে এই দুদিন ক'তো ওলাই যাব নোৱাৰে সেইকাৰণে মামাই ক'লে মোৰ স্কুটিখনকে লৈ যোৱা আৰু হেলমেট দুইটা পিন্ধি ল'বা কিন্তু দেই আৰু তোমালোকে গোটেই হাফলংখন ঘূৰি আহা আৰু সিহঁতৰ ঘৰৰ পৰা হাফলঙৰ টাউনখনলৈ বেছি দূৰ নহয় সেইকাৰণে ভাবিলোঁ স্কুটিখনকে লৈ যাওঁ আৰু আপোনালোকক দেখাই যাম তেন্তে ব'লক আৰু মানুহজনে মোক কৈ থাকে হাফলংখন বৰ ধুনীয়া বৰ ধুনীয়া কিন্তু মই তেতিয়া তেখেতক কওঁ এতিয়াই মই নকওঁ তুমি মোক যেতিয়া নিবা তেতিয়া মই নিজে দেখি পেলাই ক'ম কিমান ধুনীয়া আৰু আজি নিজে দেখি পেলাই কৈছোঁ যে হয় বহুত ধুনীয়া হাফলংখন আপোনালোকো আহিব এবাৰ আৰু ৰাস্তাৰ কাষে কাষে ভিউ পইণ্টবোৰ পাই যায় আৰু এটা ভিউ পইণ্ট পালো আমি সেইকাৰণে বোলো তাতে ৰখি পেলাই এপাক ভিউটো চাওঁ আৰু চাওকচোন ইমান ধুনীয়া নহয় ভিউটো আৰু এইটো এটা বস্তি হয় বস্তিটোৰ নাম বাৰু কি আছিল জানো মই পাহৰিছোঁ আৰু এনেকুৱা ভিউ পইণ্ট বহুত পাব ৰাস্তাৰ কাষে কাষে আৰু এতিয়া আমি গৈ আছোঁ আই লাভ ডিমা হাছাও ফালে আৰু ৰাস্তাবোৰ চাওকচোন ইমান ডেঞ্জাৰ ন ওপৰৰ পৰা তললৈ নামিব লাগে তলৰ পৰা ওপৰলৈ উঠিব লাগে মোৰ যে দেখিয়ে মাথা ঘূৰাই গৈছে মই হাজবেণ্ডক সুধিছোঁ তোমালোক ইয়াত কেনেকৈ উঠা নমা কৰিছিলা আৰু তেখেতে তেতিয়া হাঁহিছে হাঁহি পেলাই কৈছে যে আমি ইয়াত তেনেকৈ কৰিছিলোঁ আমাৰ অভ্যাস হৈ গ'ল এনেকৈ কৰোঁতে কৰোঁতে আৰু মোৰ দেখি পেলাই মথা ঘূৰাই গৈছে আৰু এই আমি হাফলঙৰ টাউন পালোহি বাওঁফালে এইটো কাউঞ্চিল ৰোড হয় সৌফালে লেক এটা আছে আৰু লগতে সৰু পাৰ্ক এখন আছে আৰু চিধা মহাদেৱ তিলা বড়ো হাফলঙৰ ফালে যায় আৰু আমি এতিয়া সেইফাল দিয়ে গৈ আছো ডিমা হাচাওখন এখন স্বায়ত্ব শাসিত পৰিষদ হয় ইয়াত কাউঞ্চিলৰ দ্বাৰা সকলো কাৰ্য সম্পাদন কৰা হয় আৰু আমি এতিয়া বৰ হাফলঙৰ ৰাস্তাৰে গৈ আছোঁ আৰু ইয়াত চাওকচোন বৰহাফলঙৰ ভিউ পইণ্ট ইমান ধুনীয়া নহয় গোটেই পাহাৰবোৰত ডাৱৰ লাগি আছে আৰু এজন কোনোবা মুক্তিযোদ্ধা ষ্টেচু এটা আছে কোনোবা এজন মুক্তিযোদ্ধা হ'ব পাৰে নাজানো আৰু এয়া আমি আই লাভ ডিমাচাও পইণ্টো আহি পালোঁহি আৰু লগতে জাতিংগা পাহাৰখনো আছে আৰু জাতিংগাৰ বিষয়ে আপোনালোকে জানেই নিশ্চয় ইয়াত বাৰ্ড ছুইচাইড পইণ্ট বিশ্ববিখ্যাত হয় অক্টোবৰ আৰু নৱেম্বৰ মাহত চৰাই পৃথিৱীৰ চুক কোণৰ পৰা চৰাইবোৰ আহি ইয়াত চুইচাইড বুলি পৌৰাণিক বিশ্বাস কিন্তু এতিয়া ইতিমধ্যে সত্যতা প্ৰমাণ কৰা হৈছে যে সূৰ্য ৰশ্মি প্ৰতিফলিত হয় সূৰ্য ৰশ্মি চকুত চাক মাৰি ধৰাৰ বাবেহে পক্ষীবোৰ দিশ নিৰ্ণয় কৰিব নোৱাৰি পাহাৰত খুন্দা মাৰি জীৱন হেৰুৱাব লগা হয় আৰু ইয়াক আমি চমুকৈ লাইট ৰিফ্লেকশ্যনৰ কাৰণে তেনে হয় বুলি ক'ব পাৰি আৰু বাদ দিছো সেইবোৰ কথা আপোনালোকেও জানেই চাগে নিশ্চয় মই এনে অলপমান কৈ দিলো আৰু আমিও এনেকে কিতাপত পঢ়িবলৈ পাইছিলো যে জাতিংগাৰ বিষয়ে সেইকাৰণে আৰু আমি পাই গ'লোহি চাওকচোন ইমান ধুনীয়া ন আৰু পিছফালে এইবোৰ পাহাৰবোৰ দেখিছে নহয় কেনেকে ডাৱৰবোৰ লাগি আছে আৰু ইয়াতে মই বহুত ভিডিঅ' বনালো ফটো তুলিলো আৰু দেখিছো চব ইয়াত আহে ভিডিঅ' বনাই ফটো তোলে আপোনালোকো আহিব পাৰে আৰু এইখনেই হ'ল জাতিংগা পাহাৰখন সন্মুখতে আছে আৰু এতিয়া আমি গৈ আছো হেংগিং ব্ৰিজৰ ফালে আৰু ইমান মানুহ ন হেংগিং ব্ৰিজতো ভাগৰো লাগিছে আমনেও লাগিছে তই বো কি কৰিম আৰু আহিছো যদি বোলো এপাক চাই যাওঁ আৰু মানুহজনে কয় আগতে এইবোৰ হেংগিং ব্ৰীজ নাছিল বোলে ইয়াত মানুহে মাছহে মাৰিছিলে পিছে এতিয়াও মানুহে ইয়াত বৰশী বায়ে আছে মানুহজনে কোৱাৰ মতে লেকটোৰ এটা কমিটি আছে তাত কিবা এটা ফিজ দিবলগীয়া হয় বোলে তেতিয়াহে ইয়াত মাছ মাৰিব পাৰি আৰু ইয়াতে বটিং ছিষ্টেম আৰু জিপ লাইনৰো ব্যৱস্থা আছে আপোনালোকে আহিলে ইয়াত কৰিব পাৰে আৰু সময় কম দেখি মই নকৰিলো আৰু ইয়াতো ভিডিঅ' বনালো আৰু কেইবাখনো ফটোও তুলিলো আৰু এতিয়া একেবাৰে আমি আহি আছো বজাৰৰ ফালে আৰু কৰোঁ তেন্তে আপোনালোকক বজাৰখনো এফাত দেখাই দিওঁ আৰু ইয়াত দুখন বজাৰ বহে এখন শনিবাৰে বহে আৰু এখন সদায় বহে আৰু শনিবাৰে বহা বজাৰখন লোকেল বজাৰ হয় আৰু এইখন বজাৰত প্ৰতিটো পাহাৰীয়া সম্প্ৰদায়ৰ সমাৱেশ ঘটে আৰু পাহাৰীয়া খেতি যেনে জুম খেতি মানুহে ঘৰত ৰোৱা খেতি লৈ বজাৰলৈ বুলি আহে আৰু আজি শনিবাৰ আছিলে সেইকাৰণে আমি এইখন বজাৰো পালোঁ আৰু এইখন বজাৰত বহুতো বস্তু ওলায় আৰু পাহাৰীয়া বস্তুবোৰ ইমান চিনিও নাপাওঁ তাতে দেখি পেলাই ভালো লাগিলে আৰু আমাৰ ইয়াত এনেকৈ লোকেল বস্তুবোৰ পোৱা নাযায় তেনেকৈ সেইকাৰণে দেখি পেলাই বেছি ভাল লাগিলে আৰু ইমান ভোক লাগিলে নহয় সেইকাৰণে আমি আহি পেলাই পৰঠা এখন এখনো খাই ললোহি আৰু পৰঠাখন খাবলৈও খুব টেষ্টি আছিলে চানা দালি আৰু লগতে কিবা এখন ভাজি দিছিলে আৰু আটাইতকৈ ডাঙৰ কথা কি জানেনে মই ভালপোৱা ফেভৰেট ইউটিউবাৰজনী লগ পালো তেখেতৰ নাম ৰহি হাফলংবাৰ হয় ফুড ব্লগাৰ হয় আৰু তেখেতৰ হাজবেণ্ডে কিবা এটা হাংগাৰ ষ্ট্ৰাইকৰ কাৰণে প্ৰতিবাদ কৰি আছে হাজবেণ্ড পলিটিক্সত আছে বাৰু মই সেইবোৰ ইমান নাজানো আৰু লগ পাই পেলাই খুব ভাল লাগিলে বহুতখিনি আমি কথা পাতিলোঁ আৰু তেখেতেও ক'লে কিবা কিবি অলপমান ইউটিউবৰ বিষয়ে আৰু এতিয়া একেবাৰে আমি ঘৰৰ ফালে উভতি আহিলোঁ বহুত ভাগৰ লাগিছে আৰু তেন্তে আজিলৈ আহিছোঁ বাই আকৌ এটা নেক্সট ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাই আছোঁ